বসন্তৰ বেদনা। কথা দীপক বৰা। আবৃত্তি ত্ৰিনয়ন বৰা। বাৰীৰ শিমলুজোপাত কুলিজনীয়ে মাতিছে, ফুলিছে শাৰী শাৰী কপৌ ফুলবোৰ। বসন্ত আহিছে যে, প্ৰকৃতিয়েও ৰূপ সলাইছে। কিন্তু ঢোল পেঁপা ডেকা গাভৰুৰ নাচৰ শব্দবোৰ কিয় বা শুনা নাই? গোহালিৰ ছালত শুকোৱা তৰাপাতবোৰোচোন নাই। পিতাই চাগৈ পাহৰিলে সেই খাটাং পুৰুষীয়া নিয়মটো। ফাগুনৰ শেষত বাউলী পচোৱা জাকত কিবা অচিনাকি গোন্ধ। এয়া পলাশ শিমলু কপৌ ফুলৰ নহয়, যেন মৰাশৰ উৱলি যোৱা গোন্ধ। মোৰ পিতাইৰ দৰে টিভি চেনেলবোৰেও পাহৰিলে চাগৈ ৰঙালীৰ ৰং পাতিবলৈ। কিবাচোন কেতিয়াও নুশুনা নিচিনা কৰোণা কৰোণা আৰু তলাবন্ধ। মানুহবোৰো ঘৰতে আবদ্ধ। ৰঙীন বসন্তই এবুকু বেদনাত চটফটায়ো। আইৰ তাঁতশালত ঘনাই ঘনাই সূতা ছিগিছে, মাকো পৰিছে। বিহুলৈ বা কেইদিন বাকী। আইজনীৰ চকুহালি ক'লা পৰিছে। বসন্তৰ বেদনাত হৃদয়খনেও হিয়া ধুনি কান্দিছে, হিয়া ধুনি কান্দিছে।